ৱাহিদাছ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। নতুন এটা ভিডিঅ'লৈ আহিছে আপোনালোকৰ মাজলৈ। আশা কৰোঁ আপোনালোক ভালে আছে, চিলাই আৰু মাছ বাচি আছে। মই কাটো এতিয়া মুৰ্গীটো, বাপৰে বহুত কাম আছে, বিচনা চিচনা ঠিক কৰাই নাই অলপকৈ, আৰু ঠাণ্ডা দিন যিহেতু বহুত কাম ওলাই, যিহেতু আলহীও বহুত আছিলে ৰাতি, আলহীও বিচনা পাতিও আছে, ঠিক কৰোঁ লাহে লাহে। কিন্তু ভাগৰ বহুত লাগিছে, ভাগৰ মাৰি লওঁ অলপ বহি পেলাই, গা পা ধুই মেলি বনাই মেলি চব হৈ গ'ল আৰু চিলাই কিবা কিবি বনাই আছে। কি বনাইছে দেখাইছোঁ এইবোৰ ভিডিঅ', মানে মই আগৰ ভিডিঅ'টো যোনে যোনে চাইছে তেওঁলোকে গম পাইছে মই শেষৰ পৰাই আৰম্ভ কৰিছোঁ। এইফালে এয়া মাছ হৈ গ'ল, এইফালে লোকেল মুৰ্গী পোৱালি এটা কাটিছিলোঁ। পোৱালি মানে একেবাৰে সৰু নহয়, বহুত ডাঙৰো নহয়, গতিকে সেয়া মুৰ্গীও বনাই ল'লোঁ। যিহেতু বাহঁত নাই, বাহঁতে সকাম খাবলৈ গৈছে। আৰু এইফালে হৈছে এয়া দালি ধনিয়া দি পেলাই বনাইছোঁ, আৰু এইফালে মাংস ৰেডি। এইফালে সৰু সৰু মাছ আনিছিলে যে চিলাই কাটি আছিলে, সেয়া মাছখিনি দুয়োটা ফালে উল্টাই পুল্টাই হৈ গ'ল, এইখিনি এতিয়া উলিয়াবলৈহে বাকী আছে। গতিকে মই খানাটো উলিয়াওঁ। এইফালে চিলাই চব্জি এখনো তুলি দিছে, ৰঙালাও আলু, আৰু এইখিনি নেমু আমাৰ ঘৰৰ নেমু আছিলে, বাহঁতলৈকে থৈ দিছিলোঁ মই, বাহঁত আহিলে দিম বুলি। এতিয়া ভিনদুৱে গোটেইখিনি ছিঙিলে, এইখিনি দি পঠিয়াম। আৰু এইফালে এয়া গোটেইবোৰ মই উলিয়াই দিছোঁ, চব্জিখন হোৱা নাই মানে, এতিয়া উলিয়াই আনিমগৈ। আৰু এয়া আৰু দাংবডি আলু চব্জি এখনো বনাইছিলোঁ, গতিকে এয়া ভিনদেউহঁতক মাতোঁ এতিয়া ভাত খাবলৈ, চব ৰেডি হৈ গ'ল। আজি ভিনদিক দেখাইছোঁ, মানে বাড়ির উসরে মতিকাই দিছে মাছ, তারপরে সরু মাছ সিলাই আনিছে সুন্দর, লগতে লোকাল মুরগি এটা। আর বনুয়া কথা কক কেনে কয় হইছে? বনুয়া সুন্দর, খুব ভাল হইছে। আপনাদের বহুতে কমেন্ট কৰি থাকে কিয় আপনাদের ভিনদে লগত ভাল নাই নেকি, কিয় ভিনদক নেদেখায়, বহুত কমেন্ট মেনে কা পাইছো, হে কারণে দেখাই দিছো আজি ভিনদক। মানে অফিসৰ পা আহিবলৈ দিগদাৰি, ছুটি নাপাওঁ কাৰণে, মাত্ৰ এদিনৰ কাৰণে, কেতিয়াবা ৰাতিটোৰ কাৰণে আহে ন, সেইকাৰণে দেখুৱাব থাকি যায়গৈ। আপুনি এনে মানে বজাৰবোৰ দেখাওঁ, ভিন্দি এইবোৰ আনিলে মাছ চাছ চব দেখাওঁ, কিন্তু ভিন্দিক কোনোদিন দেখুওৱা নহয়, সেইকাৰণে আজি দেখালোঁ। এখেতটো নাথাকে ইয়াত, তা আগৰবাৰ দেখিছে বাৰু, বহুতে সোধে ভাগিনজনী কিয় নাহে নেকি, কিয় নাহে, একমাত্ৰ বৰজী নুমলীয়া কন্যা, পিয়ৰ অসমীয়াত কৈছে একদম। হেয়া বাহঁত এতিয়া যাব ওলাইছে, ঘৰলৈ ওলাই আছে যাবলৈ, আকৌ আহিলে লগ পাম আৰু। তাইতো কেতিয়াহে ঠিক নাই, এতিয়া কেতিয়া আহিবা, মুস্তিকৰ বিয়ালৈ আহিবা নেকি? মুস্তিকৰ বিয়াৰ সপোন দেখিছোঁ এতিয়া আমি চবেই, মুস্তিকৰ বিয়া হ'ব, চব লগ হ'ম। কাজিয়া লাগিছে, বাহঁত গ'ল, আগবঢ়াই থৈ আহিলোঁ ভিডিঅ' কৰিব, নহ'লে কাৰণ বৰষুণ দি দিলে জানেনে, লৰা লৰিকৈ সিহঁতৰ চব বেগ যিহেতু বহুত থাকে ন, চব বেগবোৰ গাড়ীত ভৰাই গোটেইকেইটা মিলি তাৰপিছত ইতিমাত্ৰ গ'ল, সেইকাৰণে যোৱা সময়ৰ কাৰণে ভিডিঅ' কৰিব নোৱাৰিলোঁ বৰষুণ আহি যোৱাৰ কাৰণে। এয়া তাৰপাছত তাতো খোৱা হৈয়ে গ'ল, এতিয়া বাজিছে কেইটাজনীনে 7টা বাজিলে, মানে সিহঁত 7টা বজাত ওলাই গৈছে, যাব এতিয়া যোৰহাট যাব, এতিয়া মানে ভিনদেউহঁতৰ মেইন ঘৰ যোৰহাটত ন, এতিয়া যোৰহাট যাব, যোৰহাটৰ সৈতে ফুৰিব মেলিব, কাইলৈ সকাম আছে যোৰহাটৰ ঘৰতে, কিবা এটা পাতিব সৰুকৈ। আমি এতিয়া অকণমান ৰেষ্ট লওঁ, ৰেষ্ট লোৱাৰ পাছত আকৌ ৰাতিৰ ভাত চব আছে আজি বনাই থোৱাই, আকৌ খাবহে লাগে, গতিকে আৰাম কৰিব পাৰিম এতিয়া। মই আপোনালোকক কৈছিলোঁ যে মই আৰাম কৰিম, কিন্তু বিচনাখনত পৰিছিলোঁ, তেনেকুৱাতে আহিলে আকৌ আলহী, একো নাই, ভালেই লাগিছে বাৰু, আলহী থাকিলে ভালেই লাগে। চিম্পুলকৈ চাহ তুলিছোঁ, কেক আছিলে, খাজুৰি আছিলে, কণী পিঠা বুলি কয়, নানকাটা আছিলে, চানা আছিলে, এনেকৈ চাহটো উলিয়ালোঁ। গতিকে সিহঁতে আগফালে কথা পাতি আছে, অকণমানকৈ সময় মাতিম বাৰু, মানে শুনাম আপোনালোকক আৱাজটো, মানে কিমান হাঁহিছে আগফালে যে, বহুত মানে আৰু হাঁহি হাঁহি আহিছে, চবৰে পাৰ্টি বেলেগ বেলেগ, ইহঁত দুইটাৰ পাৰ্টিটো ইয়াত। আলহী গ'ল, এই ভিডিঅ'টোত আপোনালোকে হয়তো আলহীকে দেখিছে চাগে, আলহী গ'ল, আলহী আগবঢ়াই থৈ আহিছোঁ, এতিয়া আমি ভাত খাওঁ, আৰু এই মুখখন জানানে বিষাই গ'লগৈ, কাৰণ কি হ'ল, হাঁহি হাঁহি পুৰণা কথাবোৰ, আগৰ দিনা কথাবোৰ ওলাই ইমানেই হঁহা হ'ল, ইমানেই হাঁহিলোঁ, ইমানেই হাঁহিলোঁ, একদম বিকিতাহে জানিছে আৰু, বিষাই গ'লগৈ। এতিয়া ভাত খাম, একদম বেলেগ ভোক লাগিছে, ভাত খাব লৈছিলোঁ অথনিয়ে, সোনকালে ভাবিছিলোঁ ভাত খাই দিওঁ, বৰষুণ আহিছে শুম, নাই নহ'ল মানে খোৱাটো, আলহী ভাল লাগিলে বাৰু দেই, বহুত ভাল লাগিলে, এনেকেই ন, ইমান বন্ধ বাৰতহে মানে আজিকালি চবৰে স্কুল, তেনেকৈ মিলাব পাৰে, উপায় নাই, গতিকে এতিয়াহে ভাত খাওঁ আৰু।
দুদিন পিছত আপোনালোকক লগ পাইছোঁ, জানেনে? দুদিন মই ভিডিঅ'কে কৰা নাই, কাৰণ আলহী, ঘৰত আলহী আছে এইকেইদিন, আৰু কালিও আলহী আহিছে হাজবেণ্ডৰ লগৰ এজন ধুবুৰীৰ পৰা। গতিকে তেওঁ কিবা ইয়াত মিটিং আছে, দিনটো মানে দুইজন ঘৰত নাই, এওঁটো অফিচলৈ গ'ল, তেওঁ কিবা কামত ঘূৰি ফুৰিছে, এতিয়া আহিব দুইজন একলগ হৈ। আৰু ভাত পানী বনোৱাবলৈ এইবোৰত কৰি আছোঁ, দিনটো যিহেতু তেওঁলোকে ভাত খোৱা নাই আৰু আমাৰো যি দিনটো একো খোৱা নাই, মানে কি চাহ তাহ খাই থকা হৈছে যে দুপৰীয়া ভাত, ৰাতিপুৱা ভাতটো কে খাইছোঁ, 11টামান বজাত খাইছোঁ নেকি, পোহৰটো কেনেকৈ পৰিছেনো ভালকৈ পৰা নাই, নহয় 11টা নহয় 12টাই বাজিব হ'ল খাওঁতে খাওঁতে, সেইকাৰণে খোৱা দেৰি হ'ল। আৰু এতিয়া ভাবিছোঁ সন্ধিয়া ভাতটো সোনকালে খাম, এওঁলোক আহি ভাত খাম বুলি কৈছে। আৰু বাহঁতে আমালৈ কি কি আনিলে খোৱাই নাই নহয়, বাহঁত ফুৰিব গৈছিলে মুম্বাই, গোৱা, এইবোৰ ক'ৰবাত ক'ৰবাত ফুৰিব গৈছিলে, ফুৰিব গৈ যাওঁতে আমালৈ কিবা দুটামান আনিছিলে, বিশেষ নহয়, একো প্ৰতিবাৰে আনিয়ে থাকে, তো প্ৰতিবাৰে আহিলে বাই কিবা নহয় কিবা লৈ আহি থাকে ভিনদুৱাৰ বাই। এইবাৰো সৰু সুৰা বস্তু দুটা আনিছিলে, চিলালে মোৰ চিলাত বাৰু মূৰটো দেখা নহয়, যিহেতু মতা মানুহৰ বস্তুবোৰ ৰৌ নকৰে হওক এওঁৰে হওক, মতা মানুহৰ বস্তুবোৰ দেখুৱাই ভাল নালাগে, গতিকে চিলা আৰু মোৰ বস্তুটো আপোনালোকক দেখাওঁ, ভাল লাগে তো দেখাই, এনেকৈ চব বস্তু যিহেতু শ্বেয়াৰ কৰোঁ, গতিকে এইটো বস্তু দেখাইছোঁ আপোনালোকক, আমাৰ দুজনীলৈনো কি কি আনিছিলে। প্ৰথমতে মূৰটো দেখাওঁ, মূৰটো এইটো গাউন এটা আনিছে, খুব দীঘল আৰু খুব বিৰাট ধুনীয়া, মই পিন্ধি চাইছিলোঁ, পিন্ধি চাওঁতে ইমান ধুনীয়া দেখিছোঁ, মানে এইটো দেখিছেনে, এইটো দীঘল গোটেই একটু বগা হয়, বগাত এনেকৈ সৰু সৰু ফুল আছে, দেখিছেনে এইটো ফুল হাতটো এনেকুৱা, বিৰাট ভাল লাগিছে। এতিয়া পিকনিক চিকনিক বতৰ নহয়, ক'ৰবাত পিকনিক খাবলৈ গ'লে যাবলৈ হ'লে ভাল হ'ব, বিৰাট ধুনীয়া লাগিছে এইটো, এনেকৈ বেল টাইপ আছে তলত এনেকৈ, এইটো সেইটো মোলৈ আনিছিলে, ভাল লাগিছে, মোৰ বিৰাট পচন্দ আছে, পিন্ধি চাওঁতেও মানে ধুনীয়া দেখিছে। আৰু চিলাটো খুজি লৈ আছোঁ, চিলাটোতো দেখাওঁ দে ভিডিঅ'ত, তাইও দেখাবলৈ কৈ আছিলে, মোৰ ওচৰৰ পৰা নিয়াই নাছিলে, সেইদিনাখন বোলে থৈ দিয়া ভিডিঅ'ত দেখুৱা পাছত দিম, তাইও বেলেগ ভাল পায় আজিকালি ভিডিঅ'ত দেখুৱালে। এইটো তাইৰ কুৰ্তিটো ইমান ধুনীয়া লাগিছে, চাওকচোন এইটো হৈছে চিলা কুৰ্তিটো, বাৰে অনা দেখুৱাই দিলোঁ, এওঁলৈ আনিছে এটা চাৰ্ট আৰু ৰৌনকলৈ কিবা কিবি আনিছে, গতিকে সেইবোৰেই সৰু সুৰা বস্তুবোৰ শ্বেয়াৰ কৰোঁ আপোনালোকৰ লগত। গতিকে মোৰ আজি ভিডিঅ'টো কি হয় নাজানো, সৰু সুৰাকৈ বনাইছোঁ আৰু ভাতো ৰেডি কৰিলোঁ আজিও, এই ভিডিঅ'টোত খোৱা আৰু বনোৱাই বেছি দেখুৱাইছোঁ নেকি, আজি ৰাতি কি কি সাজ ৰেডি কৰিছোঁ দেখাইছোঁ বাৰু, সোনকালে বনালোঁ, এতিয়া বাজিছে 7টা, কিন্তু বনাই মেলি ধুনীয়া, ইমান ঠাণ্ডা পৰিছে ন আপোনালোকৰ তাত, ঠাণ্ডা কেনেকুৱা পৰিছে বাৰু, আমি বহুত ঠাণ্ডা, নগাঁৱলৈ মালৈ ফোন কৰিলোঁ, মায়ে কৈছে নগাঁৱত ইমান ঠাণ্ডা নাই, মই ইয়াত কৈছোঁ আমাৰ ইয়াত গোলাঘাটত ইমান ঠাণ্ডা, বহুত ঠাণ্ডা। এইকেইদিন আমাৰ এই মাছটো মানে বহুত খোৱা হৈছে, এইকেইদিন মানে সদায় খাই আছোঁ, আজিও বনাইছোঁ, মানে এই মাছটো যেতিয়া তিনিআলিত পায় নহয় চিলাক কওঁৱেই মাছটো আনিবলৈ, মই মানে বিৰাট ভাল পাওঁ, এইফালে দালি ধনিয়া সদায় দিয়া হয়, কিন্তু আজি ধনিয়া শেষ হৈ গ'ল, আনিবলৈ দিবলৈ নহ'লে ধনিয়াকণ থকাই ভাল লাগিলহেঁতেন, ইয়াৰ ৰেডি। আৰু এইফালে কিবাকিবি সৰু সৰুকৈ কিবাকিবি বনাই থৈছোঁ, যিহেতু আলহীয়ে চিম্পুলকৈ খাম বুলি কৈছে, কেনে চিম্পুলকৈ উলিয়াই থৈছোঁ। আৰু এইফালে ইয়াৰ মাছ আচলতে থোৱা আছিলে, মাছখিনি ভজাই নাই, মাছখিনি এতিয়া ভাজি লওঁ মই, আলমাৰিটো মাৰি দিওঁ, আৰু ইয়াত মাংস আছে বনাবলৈ, এতিয়া নবনাওঁ, এতিয়া নাখাওঁ বুলি ক'লে, চিম্পুলকৈ খাম বুলি ক'লে, আৰু এইফালে মাছৰ চাটনি কৰিছোঁ, মানে সৰু সৰু মাছ আছিলে, মাছ ভাজি চাটনি কৰিছোঁ, আৰু এইফালে শাক ভাজিও আছে, গতিকে এনেকৈ ধুনীয়াকৈ চলি যাব। আৰু এতিয়া মই ফুলকবি ৰেডি কৰোঁ, ফুলকবি ৰঙাকৈ ভাজিম, কেনেকৈ ভাজোঁ দেখাইছোঁ বাৰু, ফুলকবিখিনি এনেকৈ ডাঙৰ ডাঙৰকৈ কাটি লওঁ, এইয়া দিছোঁ যে এপাহ এপাহ, কাৰণ পোক চোক চাব লাগিব ন, থাকে বুলি ভয় লাগে, এনেকৈ গোটেইখিনি ডাঙৰ ডাঙৰকৈ কাটিম, বহুতে খাই নে চাগে এনেকৈ, আমাৰ ঘৰত এনেকৈ খাই খুব ভাল পায়, ৰৌনকে আগতে নেখায় এনেকৈ, কিন্তু এতিয়া ডাঙৰ হৈছে যে এনেকৈ আজিকালি সি খায়, আৰু মইনো কেনেকৈ বনাওঁ দেখাম বাৰু আপোনালোকক, গোটেইকেইটা কাটি এইখিনি গোটেইখিনি এনেদৰে কাটি ল'লোঁ, এতিয়া এইখিনি ভালকৈ ধুই লওঁ, আৰু ইয়াতে এতিয়া কি দিম জানেনে, অকণমান নিমখ দিম, অকণমান নহয় অকণ বেছিকৈ নিমখটো দিছোঁ, আৰু একদম নাম মাত্ৰ হালধি দিছোঁ, ইয়াত বেছি নহয় হালধি অলপ দিছোঁ, এতিয়া ফুলকবিকেইডোখৰ গোটেইকেইখৰ ইয়াতে এনেদৰে দি দিছোঁ, আৰু অকণ হালধি কম কম লাগিছে, আৰু অকণ দি দিওঁ, মই যিহেতু একো মানে আন্দাজমতে দি দিওঁ, একো জোখ মাখ নাই মোৰ, হৈ যাওক এতিয়া এনেকৈ, এইখিনি এতিয়া ভালকৈ উতলটো আহি লওক, উতলটো অহাৰ পাছত ৰঙাকৈ তেলত ভাজিম, বিৰাট ভাল লাগে খাবলৈ। তেওঁ আহিলে, আহি পেলাই মাহেকীয়া বজাৰ কৰা নাছিলে, দোকানত দি থৈছিলে লিষ্টখন, অফিচৰ পৰা আহোঁতে সেইবোৰ বজাৰ লৈ আহিছে, এইবোৰ সামৰিবলৈও আছে, এতিয়া বহুত বস্তু আছে সামৰিবলৈ, বাপৰে এইবোৰ
ৰিং পাপৰ মই কেবাটাও মিলাই কেবা ই কেবাটাও মিলাই আনিব দিছিলোঁ ৰিফাইন হয় নেকি এই অফিচৰ পৰা আহিছে মই একদম কেমেৰাটো এনেকুৱা কৰিব লৈছোঁ নহয় এনেকুৱা জোচে পলাইছে নহয় ৰণুকে পাৰিলেচোন অ' সেয়া পাৰিলে গাড়ীত আছিলে এইটো বৰ ধুনীয়া হয় চিংগল গাড়ী পৰা আৰু চাহ খাবলৈও এইবোৰ ঠিক কিবা কিবি আনিছে হয় নেকি এয়া মিঠাই মই মানে জানেনে ভিডিঅ'টো কণ্টিনিউ কৰিবলৈ সময় নাপালোঁ কাৰণ ফুলকবিখিনি ডিম এটা ফিটি পেলাই ভাজিলোঁ মেলিলোঁ সেইবোৰ দেখুৱাব নহ'লে কাৰণ তেনেকুৱাতে আলহী আহিলে আলহীক চাহ তাহ দি মেলি কথা বতৰা পাতিলোঁ আচলতে সেইকাৰণে দেৰি হৈ গ'ল গতিকে একো নাই ভিডিঅ'টো বহুত দীঘলীয়া নকৰোঁ কেনেকুৱা লাগিলে জনাব ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব নতুন যদি কোনোবাই চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নতুন আকৌ এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ ধন্যবাদ এই টিকলাটো দেখিছে নাই ৰাতি 9টা 10টা বাজিলে তাৰ টোপনি নাই চকুত।